এটো মই টমটমে বনাম চিন্তা কৰি আছো। টমটমনি কিমান দিনৰ পৰা আপুনি এবোৰ কৰি আছে? এটো মই সমাহৰ পৰা কৰি আছো। ইয়াৰ আগত কিবা ইয়াৰ আগত এটা পানীৰ মেচিন দি এটা বাইক এটা বনাইছিলোঁ। বডিটো হ'ল কাঠৰ বডি, কাঠ দি বডিটো বনাইছোঁ আৰু পানীৰ মেচিন এটা বহাই বাইক বনাইছোঁ। এইটো বেছি দিলোঁ, আমাৰ লগতে আছে চলাই আৰু। এতিয়া এইটো মই টমটম বনাই আছোঁ। তেতিয়াহ'লে ইঞ্জিনটো কিহৰ ইঞ্জিন? ইঞ্জিনটো হ'ল এই TVS ভেক্টৰ বাইকৰ ইঞ্জিন, GLX। এইটো দি মই টমটম বনাবলৈ চেষ্টা কৰি আছোঁ। আৰু মই আগত আৰু চাইছোঁ যাতে প্লেন বনাব পাৰোঁ, হেলিকপ্টাৰ বনাব পাৰোঁ, যাতে সেইটো চেষ্টা কৰি আছোঁ। মেকানিক কিমান দিনৰ পৰা কৰি আছোঁ? মেকানিক মই ধৰক বয়স মোৰ 8 বছৰ আৰু 8 বছৰৰ পিছৰ পৰাই কৰি আছোঁ। 8 বছৰ বয়সৰ পৰাই মেকানিক আৰু কৰি আছোঁ। ক'ৰবাত শিক্ষা লৈছিলে নে সব নিজে? শিক্ষা লৈছোঁ, মোৰ এই দেউতা মানে মেকানিক হয়, দেউতাৰ পৰাই শিক্ষা লৈছোঁ। দেউতাও আকৌ গুৰু, এজনেই উস্তাদ, তেওঁ আপোনাক শিকাইছে? তেওঁ শিকাইছে আৰু। আগলৈ আপুনি হেলিকপ্টাৰ এখন বনাব? আগলৈ ভাবি আছোঁ। এতিয়া আপোনালোকে যদি কিবা সহায় কৰে তেতিয়াহ'লে মই মানে চাইছোঁ হেলিকপ্টাৰ এটা বনাব পাৰোঁ। এইখনৰ ওপৰত কি কি লাগিব? এতিয়া কিমান কাম বাকী আছে? এইখন এতিয়াও 3 ভাগৰ 2 ভাগ এতিয়াও আছে। ওপৰত আকৌ এই টমটমৰ চালি লগাম, চালি টালি লগা বহুত চিট টিট বনাব লাগিব। এইটো ইঞ্জিনৰ ওপৰতো চিট হ'ব, আকৌ ইয়াতো চিট হ'ব, মানুহ 4-5 জনমান যাব পাৰিম, সেনেকুৱা চিষ্টেম বনাই আছোঁ। ঠিক আছে, কিমান দিনৰ ভিতৰত সম্পূৰ্ণ হ'ব এইখন? এইটো আৰু 1-1.5 মাহমান লাগিব। 1-1.5 মাহ অলপ আস্তে আস্তে কৰিব লাগে, মাথা মাৰি মাৰি এইটোতো লাহে লাহে কৰিব লাগে। এইটোতো এনেকুৱা নহয় বোলে মই আকৌ জানিছোঁ বস্তুটো এতিয়া পটককৈ বনাই দিম, এনেকুৱা নহয়। এতিয়া আপোনালোকে যদি সহায় কৰে তেতিয়া মই চেষ্টা কৰি চাম আৰু আগত আৰু ওপৰত যাব পাৰোঁ কি নাই। সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰত ৰায়।